Hello, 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 আমার মরমময় জনপ্রিয় হয় জনপ্রিয় ইউটিউবার ডিম্পু ডাক প্রাগ নিউজৰ এটা সাপ্তাহিক শ্লট এংকৰ হিচাপে হয় এংকৰ হিচাপে আপোনালোকে দেখা পাব হয় অতি হুংকালে দেখা পাব বৰ্তমান তেওঁ গুৱাহাটী হয় গুৱাহাটী প্রাগ নিউজৰ এটা নিজৰ কেবিনত তেওঁ আহি আছে হয় আৰু পাঁচদিন মানৰ এই শ্বুটিংৰ কাৰণে আহিকে নয় নলবাৰী পৰা হয় নলবাৰী পৰা তেওঁ আহি এই গুৱাহাটীত আছে এটা বৰ্তমান আৰু তেওঁ এই গুৱাহাটীত থকা হয় গুৱাহাটীত থকা কেবিনৰ দৃশ্য চাওঁ আহক ভালদৰে এই দৃশ্যটো মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ তো বলক এই ভিডিঅ'টো চাওঁ গুৱাহাটীত দুই দিনমান আহাকে থাকি কিন্তু মজা লাগে বেছি দিন নৰি দুই দিনমান আৰু এয়া দেখা পালে তেওঁ যি কেবিন হয় সেই কেবিনত থকা এটা দৃশ্য দেখা পালে আৰু বাকী যি শ্বুটিং হয় শ্বুটিং প্ৰথম শ্বুটিঙৰ কিছু দৃশ্য হয় কিছু দৃশ্য আপোনালোকৰ আগত আগবঢ়াবলৈ চেষ্টা কৰিছোঁ তো সেই ফটোসমূহ চাওক আহক কি ক'ত আছে কি শ্বুটিং কি সকলো এই ফটোৰ জৰিয়তে গম পাব তো বলক বৰ্তমান আপোনালোকে ইয়াৰ দেখা পালে সেই ফটোসমূহ যি শ্ব' হৈছিলে সেই শ্ব' ফটোসমূহ আপোনালোকে দেখা পালে বৰ্তমান সময়ত এতিয়ালৈকে ক'ব পৰা নাই যে যি শ্ব' হৈছে সেই শ্ব' কেতিয়া হ'ব কেতিয়া এই টিভিত আপোনালোকে প্ৰাগ নিউজত নিউজ চেনেলত আপোনালোকে দেখা পাব সেই সময়সীমা এতিয়ালৈকে ক'ব পৰা নাই কিন্তু ডিম্পু দাৰ ব্লগিঙৰ জৰিয়তে আপোনালোকে দেখা পাব বুলি আশা কৰিছোঁ লগতে আপোনালোকক এই চেনেলৰ জৰিয়তে সেই শ্ব'ৰ কথা অতি সোনকালে জনাবলৈ চেষ্টা কৰিম প্ৰাগ নিউজৰ যি শ্ব' হৈছিল হয় সেই শ্ব'ৰ ডিম্পু দাৰ ফটো আপোনালোকে দেখা পাইছে সেই ফটোৰ জৰিয়তে হয় সেই ফটোৰ জৰিয়তে জনা গৈছে যে শ্ব'টোৰ নাম পৰিচয় হ'ব হয় সঠিক ধৰিছে সেই শ্ব'টোৰ নাম পৰিচয় হ'ব বুলি জনা গৈছে আৰু হয় আৰু সেই শ্ব'ত আমাৰ জনপ্ৰিয় শিল্পী হয় জনপ্ৰিয় শিল্পী দীক্ষুদাক ডিম্পু দাৰ লগত দেখা পোৱা কৈছে হয় এই ফটোৰ জৰিয়তে আপোনালোকে দেখা পাইছে ডিম্পু দা আৰু দীক্ষু দা একেলগে কিহৰ কাৰণে হয় কিহৰ কাৰণে কি সকলো কথা সেই শ্ব'ত নহ'বা আমাৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু দাৰ ব্লগৰ জৰিয়তে গম পোৱা যাব তাৰ কাৰণে মাথো অপেক্ষা কৰিব লাগিব আৰু ডিম্পু দাৰ যি কেবিনত গৈছিল তাত হয় তাত আমাৰ জনপ্ৰিয় ইউটিউবাৰ বিকাশ দাকো দেখা পোৱা গৈছিল ডিম্পু দাক লগ কৰিব যোৱা এই ভিডিঅ'টো আমাৰ হাততো আহি পৰিছে সেই ভিডিঅ'টো চাওঁ আহকচোন ৱাও চ' বিউটিফুল চালিয়া মজা লাগি আছে একদম ফুল এনজয় আৰু মোৰ লগত কোন আছে চাওক কেনে কেনে লাগিছে থাকি ফাইভ ষ্টাৰ হোটেল দেখোন ৱা এচি এচি আৰু বিকাশ দাৰ লগতে হয় বিকাশ দাৰ লগতে আমাৰ অসমৰ কেইবাজনো ইউটিউবাৰক হয় ইউটিউবাৰক ডিম্পু দা থকা কেবিনত হয় কেবিনত লগ কৰা ফটোৰ জৰিয়তে আপোনালোকে দেখা পাইছে হয় কিয় কি সকলোবোৰ আহি থকা দিনত গম পোৱা যাব তেন্তে অপেক্ষা কৰক অতি শীঘ্ৰে সকলোৱে গম পাব আৰু এনেধৰণৰ নিউজ হয় এনেধৰণৰ নিউজ ইউটিউবৰ আমাৰ চেনেলৰ জৰিয়তে দেখা পাব হয় তাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি লৈ যেন আশা কৰোঁ আজি ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্রাইব কৰি দিয়ে যেন নতুন ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ এইটো বাই কষ্ট মোৰ কৃপা ভগৱানৰ মৰম আপোনালোকৰ